তুমি যেটো ধারায় গাইছা কিমানে কিমান কণ্ঠশিল্পীয়ে তুমি চিনি পোৱা কণ্ঠশিল্পীয়ে এইটো ধারাত গাব পাৰিব মোৰ কিন্তু সন্দেহ আছে ময়ো বহুত কণ্ঠশিল্পী লগ পাওঁ আপোনাৰতো মই আপোনাক ভুল বুলি নকওঁ ঠিক আছে সুযোগ নাপালে শিকিব কেতিয়াও সব নিজে নিজে ঘৰত ঘৰত মানে কি য'তে যি পৰিৱেশ পাওঁ তাৰপৰাই চেষ্টা কৰোঁ আৰু মানে শিকিব মোৰ মতে এনেকুৱা যে যদি মানুহে কিবা শিকিব বিচাৰে ন য'তে ত'তে শিকিব কথাটো সেইটোৱে মই য'ত পাওঁ য'ত মেহফিল থাকে তেনেকুৱা ঘৰত কোন কোন আছে তোমাৰ মোৰ দেউতা আছে মা আছে মই ডাঙৰ ল'ৰা ভণ্টি এজনী আৰু ভাইটি এটা আছে আৰু ট'টেলি আমি পাঁচটা আৰু তুমি ঘৰ ডাঙৰ ডাঙৰ ল'ৰা দায়িত্ব বহুত বেছি তোমাৰ আছে সেইটোতো হ'বই মই দেখি আছোঁ কেটাৰিং এইটোৱে কাম নে আৰু বেলেগ কাম কৰা তুমি চাওক কাম মানে যি পাওঁ তাকেই কৰোঁ ধৰি লওক অকল কেটাৰিং বুলি নহয় কেতিয়াবা কেতিয়াবা কিছুমান লেবাৰৰো কামো পাওঁ সেইবিলাকো কৰি থাকোঁ চব যি পাওঁ আৰু কাম পালে হ'ল আৰু কৰিলে আৰু কাম বুলি আৰু কৰি থাকোঁ যিকোনো নহওক কিন্তু এইবুলি কি হয় যে মোক বহুতে কয় যে তই গান ইমান ধুনীয়া গ তই বিহু ষ্টেজ প্ৰগ্ৰাম চগ্ৰাম কৰিব লাগে এইবিলাক কিয় গৈ থাকোঁ কিন্তু এই ক্ষেত্ৰত কি চাগে মই চাগে এই কথাখিনি মই এতিয়ালৈকে কাকো বুজাব নোৱাৰিলোঁ আৰু চাগে মই নোৱাৰিমো তো আজি মই চবচে বেষ্ট এটা প্লেটফৰ্ম পাইছোঁ য'ত এটলিষ্ট মই ক'ব পাৰিম যে মই একচুৱেলি বিচাৰোঁ কি এতিয়া মই চব আমাৰ যিমান যি ছিংগাৰ আছে অসমত মই চবকে ৰিচপেক্ট কৰোঁ চবৰে নিজৰ নিজৰ জনাৰ থাকে আপুনি ক'লে কিবা এটা যে গাব নোৱাৰিব পাৰে কিবাকিবি চবৰে সেই ক্ষেত্ৰত মই কি ভাবোঁ যে চবৰে বেলেগ বেলেগ জনাৰ থাকে ধৰক আপুনি বেলেগ জনাৰ গাব মই বেলেগ জনাৰ চ' সেই হিচাপত চবৰে বেলেগ বেলেগ এটা ঠাই আছে সেইটো ক্ষেত্ৰত বেলেগ আৰু মোক জোকাই যে তই বিহু চিহু গাবি ভালকৈ পইচা চইচা কামাবি এইবিলাক আৰু কি কৰি থাকোঁ কিয় কৰি থাকোঁ কিন্তু মই বিচাৰোঁ যে মই যদি কিবা পৰিচয় পাওঁ এটলিষ্ট এনেকুৱা এটা পাওঁ য'ত মানে অকণমান বেলেগ এটা পৰিচয় থাকে ই অকণমান বেলেগ সেই বস্তুটো যাতে পাওঁ আৰু কিন্তু এইবুলি এই যিটো কাম কৰি থাকোঁ তাত মোৰ কোনো লাজ ভয় কিবা কিবি একো নাই কাম কামেই কাম কামেই তোক তাত মোৰ প্ৰব্লেম কাৰণ এই কাম কৰিলেহে তুমি এই দেখি থকা ঘৰখন তুলি ধৰিব পাৰিব লাগিব তুমি ন তোমাৰ দায়িত্ব আছে সেইটো এটা মেইন ৰিজন তো নহ'লে আৰু কৰিবতো লাগে গানে কেতিয়াবা তোমাক ঘৰখন তুলি ধৰিব পৰা এটা পৰিস্থিতি আনি দিয়ে হয়তো তেতিয়া তুমি নকৰিব পাৰা কাৰণ গানৰ ব্যস্ততাৰ কাৰণে কিন্তু তুমি কোনো কামকে লাজ নকৰা ভয় নকৰা সংকোচ নকৰা হয়নে কাইলৈ পৰহিলৈ তুমি যদি জনপ্ৰিয় হোৱা তেতিয়াহ'লে তুমি এই কেটাৰিঙৰ কামটোক লৈ কেতিয়াও ইতস্ত বোধ নকৰা নকৰোঁ খোলা কথা মই অকণ বেছি কথা পাতোঁ কওঁ আৰু হৈ যোৱা সেইটো কাৰণে মই ষ্টাৰ্টিঙত কেইদিনমান মানে বেয়া লাগিছিল কি কৰি আছোঁ এইবিলাক লাহে লাহে ৰিয়েলাইজ কৰিলোঁ একচুৱেলি মই বুলি নহয় যোনবিলাক মানুহ কৰি আছে ন সেইবিলাকো ভাবোঁ আৰু চা মই যে এই কামটো কৰিব লাজ কৰিছোঁ কিয় এইটোতো কাম মই যেতিয়া এই মেণ্টেলিটিটো থাকিম ন বাকী কেইজনে কেনেকুৱা লাগিব মই সেই বস্তুটো মই মানে ভাবিলোঁ লগৰকেইটাকো ডিপ্ৰেছ কৰা হ'ল বা মই কাকো নাই কোৱা মই ভাবিছিলোঁ অকণমান লাজ লাগিছিল মই গান চান গাওঁতো এয়া তাতেই লাগি থাকোঁ এইবিলাক নকৰোঁ নেকি তাৰপিছত গম পালোঁ নাই কামটো কামেই সিহঁতো কাৰণ মোৰ লগ কেইটামানো আছে তো সিহঁতৰ মানে কি পৰিস্থিতি সাপেক্ষে বেয়া কাৰণে সিহঁতেও এইবিলাক কৰিব লাগে তো নিজৰ নিজৰ চবৰে পৰিস্থিতি থাকে এটলিষ্ট আমি প্ৰাউড কৰিব পাৰিম যে যিখিনি কৰিছোঁ কাম কষ্ট কৰিছোঁ না কামটো এটা বেলেগ বস্তু প্ৰতিভা এটা বেলেগ বস্তু হবি এটা ৰুচি এটা বেলেগ বস্তু তুমি এতিয়ালৈকে ৰুচি পালন কৰি আছা কাইলৈ পৰহিলৈ যদি ই প্ৰফেচনেল হয় বৃত্তিগত হয় তেতিয়া হয়তো তুমি কৰি থকা এই কামটো হয়তো নালাগিব পাৰে কৰিব কিন্তু এই কামটোক তুমি নাহাঁহা সেইটো ডাঙৰ কথা এই কামটোৱে তোমাক এটা শক্তি দিয়ে হয়নে নহয় হয় এই গানৰ ক্ষেত্ৰত তোমাক এটা শক্তি দিয়ে এইটোৱে মূল কথা তুমি ক'ব বিচাৰিছো হয় জুবিন গাৰ্গ দিয়া বিহু চিহু গোৱা নে নাই বিহু দক্ষিণ কামৰূপৰ গানবিলাক আছে নে নাই দক্ষিণ কামৰূপৰ মানে অলপ থলুৱা নিজৰ আছেতো আছে এখন সেইবিলাক শুনিম কিন্তু জুবিন গাৰ্গ প্ৰথম শুনি লওঁ তোমাৰ প্ৰিয় নে জুবিন মোৰ প্ৰিয় বুলি এনেকুৱা মানে ক'ব নোৱাৰিম যে এইজন মোৰ প্ৰিয় মই চবকে ভাল পাওঁ জুবিনকো সবকে ভাল ঠিক আছে জুবিন গাৰ্গ এইটো আণ্ডাৰৰেটেড গান মই ভাবোঁ জুবিন দাৰ বহুতে মানুহে ইমান নুশুনে গান লওঁ আৰু মই বহুত বেছি ভাল পাওঁ এতিয়াও সাৰে আছো মই
দুখর প্রভাতর ক্ষণগণি ঝুমুখার নিশা জিও বারে বারে দিয়েহি আমনি কাখো স্মৃতির আলেখ সমাধি হৃদয়র হাহাকার কিদরে শুনাও মই এই পৃথিবী মৃত্যুর শিপারে আশা জানো তুমি একেখন হৃদয় লৈ আশা জানো তুমি উঠ একে তিহাহি পামনে আকু বিচারি এতিয়া নাই সময় দুহাত শেষ মৰম হৃদয়ৰ হাহাকাৰ কিদৰে শুনাও মই